Hello everyone, Ganesh Saturthi upolokhe apnalok sokoloke bahut bahut shubhechha gyapon korilu. Ekedin je iyare rasta bilakot ghuri imane beshi bhal lage nahoy. Thaye thaye murtir dukan bilakot iman dhuniya dhuniya murti bilak khojai rakha hoy. Hosa koi dekhiye bhal lage. প্রতি বছৰৰ দৰে এবাৰো গণেশ চতুৰ্থী উপলক্ষে পূজাৰ অলপ যোজা কৰা হল হেহে এখেত আৰু সুইতিয়া গৈ ভগৱান গণেশৰ মূৰ্তি এভাগ লৈ আনিলে গৈ যদিও আনবাৰ আমাৰ অফিচতে গণেশ চতুৰ্থী পতা হয় এইবাৰ ঘৰতে পতাৰ ব্যৱস্থা কৰা হৈছে আৰু মূৰ্তিভাগ লৈ আনোতে আমি এটা কথা মন নকৰিলো আচলতে নাজানিছিলো ভগবান গণেশৰ মূৰ্তি আনিলে বুলে ৰঙা কাপোৰেৰে ঢাকি আনিব লাগে আৰু পূজাৰ দিনাখন পূজাৰ সময়ত হেয়া খুলি দিব লাগে আমি এই কথাটো আগতে নাজানিছিলোঁ সাধাৰণভাৱে এয়া অকণমান ঠাইখিনি সজাই তোলা হৈছে যি নহওক অনাৰ আৰু কি নিয়ম আছে ভালদৰে নাজানো আমি সাধাৰণভাৱে এনেদৰে গণপতিক ঘৰলৈকে আনিলোঁ আৰু কালি পূজা কৰা হ'ব কালি খুলিম